হেল্ল' এভৰিওৱান, কেনে আছে আপোনালোক? সকলোৰে ভাল নহয়নে? আজি আমি দেৱালীৰ কাৰণে নতুনকৈ এবিধ মিঠাই বনাবলৈ লৈছোঁ দেই। আপোনালোকেও চাওকচোন মই কেনেদৰেনো মিঠাইটো বনাওঁ, আৰু আপোনালোকৰ ঘৰত এনেদৰে চেষ্টা কৰি চাবচোন কেনেকুৱা লাগে মোকো জনাব। এয়া আমি প্ৰথমে এনেদৰে এটা চচপেন লৈ লৈছোঁ, আৰু ইয়াত প্ৰথমে এয়া মই এবাটি পাউডাৰ গাখীৰ লৈ লৈছোঁ। এইখিনি ইয়াতে এতিয়া মই ঢালি দিম। তাৰপাছত ইয়াতে আকৌ আমি এনেদৰে ঠাণ্ডা গাখীৰ এবাটি সমান পৰিমাণৰ ইয়াতে দি দিছোঁ। তাৰপৰা এতিয়া আমি ধুনীয়াকৈ এইখিনি লৰাই মিলাই ল'ব লাগিব, পূৰা মিলাই ল'ব লাগিব যাতে অকণো গুটি ইয়াত থাকি নাযায়। এয়া মোৰ গাখীৰ মিলোৱা হৈ গ'ল। এতিয়া ইয়াত মই এইখিনি পেনটোত দি দিম, লগে লগে দি দিম। আমি এনেদৰে পেনটোত দি দিম। এয়া মই ধুনীয়াকৈ লৰাই লৈছিলোঁ, এনেদৰে দি দিছোঁ, পূৰা এনেদৰে ঘূৰাই লৰাই দিছোঁ। এইদৰে ধুনীয়াকৈ লৰাই আছোঁ। ইয়াতে আমি এতিয়া আকৌ আপোনাৰ 1 লিটাৰ গাখীৰ আকৌ আমি ইয়াতে দি দিব লাগিব। এইটোতে মই আকৌ এতিয়া 1 লিটাৰ গাখীৰ, এইখিনিতে মই আকৌ 1 লিটাৰ গাখীৰ, পূৰা সম্পূৰ্ণ 1 লিটাৰ মোৰ গাখীৰ আছে। এই গাখীৰখিনি আমি এনেদৰে আকৌ ডাঠ হ'বলৈ দিম। এই গাখীৰখিনি ডাঠ হ'ব লাগিব পূৰা। এয়া দি দিলোঁ মই। এনেদৰে লৰাই আছোঁ মই যাতে তলত গাখীৰখিনি লাগি নাযায়। আৰু এই গাখীৰৰ পৰিমাণটো সম্পূৰ্ণ আধা যেতিয়া হ'ব, তেতিয়াহে আমি ইয়াত আৰু তাৰ পাছৰ বস্তুখিনি এড কৰিম। গাখীৰখিনি সম্পূৰ্ণ আধা হ'ব লাগিব, মানে গাখীৰখিনি পূৰা ডাঠ হ'ব লাগিব। বেছি নহয়, কেইডালমান কেঁচুৰ দি দিম। ইয়াৰ গুণটো আৰু ইয়াৰ সোৱাদটো দুগুণ কৰি দিব। মই ইয়াত দি দিম, আৰু চেনিখিনি মই মিক্সিত অলপমান মিহি কৰি পেলাই লৈছিলোঁ। এয়া এনেদৰে চেনি পৰিমাণটো আপোনালোকে নিজৰ জোখত দিব। এয়া মোৰ ল'ৰা আছে যিহেতু, সৰু ল'ৰা, সেইবাবে মই চেনিটো অলপ সৰহকৈয়ে দিওঁ। এয়া মই চেনি এয়া দি দিছোঁ। এতিয়া এইখিনি দি আমি সুন্দৰকৈ আকৌ লৰাই দিম। এইখিনি এতিয়া আমি দি দিলে বস্তুটো ডাঠ হৈ আহিছে। এড কৰি দিম ইয়াতে ইলাচি পাউডাৰ, ইয়াৰ গুণটো ভাল কৰিব। এয়া মই ইলাচি পাউডাৰ দি দিছোঁ। এটা টিফিন বাতিত উলিয়াই লৈছোঁ, তলত ঘিউ দি লৈছিলোঁ। এইদৰে এতিয়া এনেদৰে আমি